নিশ্চয়কৈ আজি দেখিবলৈ পোৱা গৈছে দৰং জিলা বিজেপিৰ কাৰ্যালয়ত যিহেতু প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীতেই প্ৰায় শতাধিক কৰ্মী বিভিন্ন দলৰ পৰা অহা শতাধিক কৰ্মীয়ে আজি যোগদান কৰিব বিজেপিত আৰু যিহেতু আজি প্ৰতিষ্ঠা দিৱস আমি সাংসদ তথা দৰং তালুক লোকসভা প্ৰাৰ্থীগৰাকীৰ কথা চেষ্টা কৰোঁ আজি তিনি শতাধিক লোক আছে বিভিন্ন ৰাজনৈতিক দল কংগ্ৰেছ অন্য বিভিন্ন দল সংগঠন আৰু বিশেষকৈ বি পি এফ দল তো বি পি এফ দলৰ জিলা সমিতিৰ নেতৃস্থানীয় যিসকল তেওঁলোকৰ কাৰ্যকৰ্তা আছে বা নেতৃত্ব আছে আৰু বিভিন্ন প্ৰাইমেৰী সমিতিৰ কাৰ্যকৰ্তা আছে তেওঁলোকে আজি আনুষ্ঠানিকভাৱে নৰেন্দ্ৰ মোদী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি উন্নয়নৰ ৰাজনীতি ভাৰতীয় জনতা পাৰ্টীৰ যি ৰাষ্ট্ৰীয়তাবাদী ৰাজনীতি সেই ৰাজনীতিৰ প্ৰতি আকৰ্ষিত হৈ আনুষ্ঠানিকভাৱে আমাৰ দলত যোগদান কৰিছে মই তেখেতসকলক উষ্ম আদৰণি জনাইছোঁ আৰু তেওঁলোকৰ যোগদানে আগন্তুক দিনত আমাৰ দলটোৰ সাংগঠনিক বেটি মজবুত কৰাৰ লগতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি বৃহৎ জয় হ'ব দৰং ওদালগুৰিত সেইটোক সুনিশ্চিত কৰিছে দাবী কৰি আছে দাবী উৎখাত হ'ব নেকি তেওঁ জয়ী হ'ব চাই লওক এতিয়া চবেই দাবী কৰে এতিয়া দুৰ্গদাস বড়ো যদি তেওঁ জিকিব বুলি ভাবিছে তেওঁক কোনখন পৃথিৱীত বাস কৰিছে সেইটো ৰাইজে তেওঁকে প্ৰশ্ন কৰিব এয়া আছিলে দৰং জালুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী আৰু যিহেতু আজি প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে দৰং জিলা বিজেপিৰ কাৰ্যালয় এই প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীতেই কেইবা শতাধিক লোকে যোগদান কৰিব বিজেপি বিশেষকৈ বি পি এফৰ পৰা অহা কেইবাগৰাকীও দলীয় কৰ্মীয়ে আজি যোগদান কৰিব এয়া দেখুৱাইছোঁ মঙলদৈ দৰং জিলা বিজেপিৰ কাৰ্যালয়ৰ দৃশ্য আৰু চিপাঝাৰৰ পৰাও বহু কংগ্ৰেছ কৰ্মী চিপাঝাৰৰ পৰা বহু কংগ্ৰেছ কৰ্মীয়ে আজি যোগদান কৰি চিপাঝাৰৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ এইটোৱে যে আমাৰ বি পি এফ হৰ শক্তিশালী যিসকল নেতা আছিলে সেই নেতাসকলে যোগদান কৰিছে তাৰোপৰি আমাৰ যিখিনি নেকি কংগ্ৰেছৰ বহু মানে কংগ্ৰেছৰ ধৰক পঞ্চায়তৰ সভাপতি আছে পঞ্চায়তৰ কাৰ্যকৰ্তাসকল আছে আৰু বিভিন্ন দিশত থকা তেওঁলোকৰ যিটো বিষয়বাপ সকলো পৰিত্যাগ কৰি পেলাই তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ আজি যোগদান কৰিবৰ কাৰণে আহিছে আচলতে এইবাৰ চিভাজাৰ সমষ্টিত অধিক ভোট দিব পাৰি বা বিজেপিক আপুনি এই এই ধৰণৰ যোগদানৰ জৰিয়তে এই ধৰণৰ যোগদানৰ জৰিয়তে এটা সাংঘাটিক ধৰণে আমাৰ চিপাজাৰ এটা বৃহত্তৰ সমষ্টিটোত এটা গুৰুত্বপূৰ্ণ এটা পৰিৱেশৰ সৃষ্টি হৈছে আৰু সেই পৰিৱেশটো হৈছে কি যে সনাতনী সভ্যতা সংস্কৃতিৰ হকে মানুহবিলাকে বিনা দিধাই আহিছে তাৰোপৰি আমাৰ যিখিনি ইছলাম ধৰ্মী মানুহ সেইখিনি বিশেষকৈ আমাৰ যিখিনি ইছলামধৰ্মী আমাৰ খিলঞ্জীয়াক তেওঁলোক আহিছে সেইটো এটা ডাঙৰ তাৎপৰ্য বন কৰিছে আছিলে চিপাজাৰ সমষ্টিৰ বিধায়ক ডক্টৰ কৰ্ম ৰাজবংশী আমি দেখুৱাইছোঁ আৰু যিহেতু আজি প্ৰতিষ্ঠা দিৱস পালন কৰি কলাইগাঁও সমষ্টি অন্তৰ্গত মুদৌবৰী সমষ্টিৰ আপুনি এম চি এল এ হিচাপত বি পি এফৰ পৰা যি বিজেপিত আজি যোগদান কৰিছে বৃহৎ সংখ্যক লোকে ইয়ে বিজেপিক ব্যৱস্থা সহায় কৰিব নেকি তো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেৱক তৃতীয়বাৰৰ পৰাই প্ৰধানমন্ত্ৰী পাতিবৰ কাৰণে সকলো ৰাইজ আগবাঢ়ি আহিছে আৰু তাৰে অংশ হিচাপে বি পি এফৰ ফালৰ পৰাও আগৰ পৰাই এওঁলোকে যোগাযোগ এটা ৰাখি আছিলে তো তেওঁলোকে আজি আনুষ্ঠানিকভাৱে যোগদান কৰিব তো মই আশা ৰাখিছোঁ এই যোগদানে আমাৰ দলক আৰু শক্তিশালী কৰিব আৰু তেওঁলোকক আশা ৰাখিছোঁ তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ নীতি আৰু আদৰ্শৰে ভৱিষ্যত দিনত কাম কাজ কৰি যায় আজি যিহেতু বিজেপিৰ চল্লিছতম প্ৰতিষ্ঠা দিৱস আৰু এই চল্লিছতম প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বিভিন্ন দলৰ পৰা অহা আচলতে বিষয়ে আজি বিজেপিত যোগদান কৰিব আৰু বিশেষকৈ ক'ব লাগিব যে আৰক্ষী বিষয়া আৰক্ষী বিষয়াই ইতিমধ্যে বিজেপিত যোগদান কৰিব আৰক্ষী বিষয়াৰ পৰা দলীয় ৰাজনীতিলৈকে নহয় মই মানে বিজেপিৰ প্ৰতি খুব আকৃষ্ট আকৃষ্ট হৈছোঁ কাৰণ বিজেপিৰ কামবিলাক খুব ভাল লাগে আগৰ পৰাই খুব ভাল লাগে বিজেপিৰ কামবিলাক আৰু বিজেপিৰ যিটো যিটো নীতি সেই নীতিটোক মই সন্মান কৰোঁ সেইবাবে মই ডিচিশ্যন লওঁ বা সিদ্ধান্ত ল'লোঁ যে মই বিজেপিত যোগদান কৰিম বুলি আৰু উল্লেখ কৰিছোঁ যে আজি যিহেতু চোৱাছ সংখ্যক বিজেপিৰ প্ৰতিষ্ঠা দিৱসৰ তেনে সময়তে বি পি এফৰ পৰা বিভিন্ন আৰক্ষী বিষয়াকে ধৰি কেইবাটাও লোকে আজি যোগদান কৰিছে বিজেপিত